অসমীয়া জনজীৱনত প্ৰভাৱ পেলোৱা অন্য এক উল্লেখযোগ্য কৃষ্টি হ'ল কেটেপা। কেটেপাই অসমীয়া সমাজত অতীজৰে পৰা এক আছুতীয়া আসন দখল কৰি আহিছে। ডিব্ৰুগড়ত অনুষ্ঠিত হ'ল লুপ্ত হ'বলৈ ধৰা এই আমোদজনক কেটেপা প্ৰতিযোগিতা। ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱসৰ লগত সংগতি ৰাখি ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত তথা সদৌ অসম কেটেপা সন্থাৰ তত্বাৱধানত প্ৰাইজ মানি মুকলি কেটেপা প্ৰতিযোগিতাৰ অনুষ্ঠিত কৰে। এই প্ৰতিযোগিতাত ডেকা জীয়ৰীকে ধৰি বিভিন্ন বয়সৰ লোকে অংশগ্ৰহণ কৰে। আমি জিলা ক্ৰীড়া সন্থা হিচাপে আমাৰ আঠটা আমাৰ ডিভিজন আছে টোটেল, আমি আঠটা ডিচিপ্লিনত আমি আমাৰ অধীনতা আছে। তো আমি ভাবিলোঁ যে আমি এটা পাৰম্পৰিক খেলো, আমি জিলা ক্ৰীড়া সন্থাই ইয়াক আমি এডপ্ট কৰিম আৰু সেই অৰ্থে আমি এই কেটেপাটো লৈছোঁ। পাৰম্পৰিক খেলবিলাক জীয়াই ৰাখক আৰু কেটেপা যে আমি অন্য কিছুমান ঘাতক কাম কৰাৰ বাহিৰেও আমি যে আমি কিছুমান ধৰক না কনষ্ট্ৰাকটিভ কাম আমি কৰিব পাৰোঁ, ইয়াক যে খেল হিচাপে লৈ আমি বিভিন্ন আমাৰ যেনেকৈ ধৰক কনচেনট্ৰেশ্যন, ডিটাৰমিনেশ্যন, এই বস্তুকেইটা আমি যে বঢ়াব পাৰোঁ, এই বস্তুটো আমি ল'ৰা ছোৱালীৰ মাজত বিলাবৰ কাৰণে আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ। উল্লেখযোগ্য যে ঠাই বিশেষে কেটেপা বা গুলটি নামেৰে পৰিচিত এইবিধ সামগ্ৰী অসমৰ সকলো ঠাইতে সকলো জনগোষ্ঠীৰে প্ৰিয়। কেটেপাখন লৈ ফুৰা সহজ বাবে এতিয়াও অসমৰ গাঁৱে ভূঞে কেটেপা সংস্কৃতি বৰ্তি আছে। বিশেষকৈ গাঁৱৰ ল'ৰাবোৰে তামোল গছত কেৰ্কেটুৱা মৰা বান্দৰ খেদিবৰ বাবে বাৰীত গৰু ছাগলী সোমালে খেদিবৰ বাবে কেটেপা ব্যৱহাৰ কৰে। ক্ৰীড়া প্ৰেমী যিসকল ৰাইজ যুৱ যুৱতী যিসকল আছে তেওঁলোকে এই কেটেপাক এটা খেল হিচাপে তেওঁলোকে আগবাঢ়ি সুসংগঠিত ৰূপত তেওঁলোকৰ মাজলৈ আমি আগবঢ়াই দিব বিচাৰিছোঁ, যাতে আগন্তুক দিনত যিহেতুকে ৱৰ্ল্ড চিলিংছত ফেডাৰেশ্যনে কেটেপাক অলিম্পিকৰ ভিতৰত অন্তৰ্ভুক্ত কৰিবলৈ গৈ আছে, তেওঁলোকে চেষ্টা আহুপ্ৰকাশ কৰি আছে। আমি ভাবোঁ এদিন নহয় এদিন পলমকৈ হ'লেও ইয়াত অন্তৰ্ভুক্ত হ'ব। ডিব্ৰুগড়ত এই ব্যতিক্ৰমী কেটেপাৰ প্ৰতিযোগিতাত বিভিন্ন জনে লক্ষ্যভেদৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰাৰ লগতে প্ৰতিযোগিতাৰ আকৰ্ষণ শিহৰণ উপভোগৰ বাবে ভিৰ কৰে। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।